নমস্কাৰ, আমি সকলোৱে জ্ঞাত যে বিদ্যালয় বন্ধ থকাৰ বাবে শিশুসকল ঘৰত বৰকৈ অস্থিৰ হৈ উঠিছে, যিয়ে অভিভাৱকসকলৰ বাবেও এক কঠিন পৰিস্থিতিৰ সৃষ্টি কৰিছে। এই সময়ছোৱাতে আপোনাৰ শিশুক শিকনৰ সৈতে জড়িত ৰাখিবলৈ আমি এক ধৰণৰ কাৰ্যসূচী তৈয়াৰ কৰিছোঁ। এই কাৰ্যসূচীত আছে শিশুসকলৰ বাবে কিছুমান আনন্দদায়ক বয়স উপযোগী খেল, গীত আৰু সাধুকথা। কাৰ্যসূচীৰ আৰম্ভণিৰ পোনপ্ৰথমেই ক'ভিড ভাইৰাছ মহামাৰীৰ পৰা ৰক্ষা পাবলৈ যি চাফ চিকুণতা বজাই ৰাখিব লাগে সেয়া চমুকৈ কৈ দিছোঁ। গোটেই দিনটোত কেইবাবাৰো চাবোনেৰে হাত ধুব। ঘৰৰ বাহিৰলৈ যেতিয়াই ওলাব মাস্কখন অতি অৱশ্যই পৰিধান কৰিব। বাহিৰত যেতিয়াই যাব সদায় সামাজিক দূৰত্ব বজাই ৰাখিব। আহকচোন এতিয়া আমি সকলোৱে মিলি কিছুমান মজাৰ খেল আৰম্ভ কৰোঁ। অনুগ্ৰহ কৰি এই ক্ৰিয়াকলাপসমূহ টুকি ৰাখিব আৰু আপোনাৰ শিশুৰ লগত অনুশীলন কৰিব। কিমান, কাণ, চকু, হাত আদি শিশুটিৰ লগত কথোপকথন কৰিব। আমাৰ কিমানখন কাণ, চকু, নাক, হাত, ভৰি আছে আৰু আমি কাণ, চকু, নাকেৰে কি কৰোঁ? ভংগীমা গীত বা কবিতা। শিশুসকলৰ ভংগীমা গীত বা কবিতা অতি প্ৰিয়। শিশুক ভংগীমা গীত বা গান গাই শুনাওঁতে এইটো সুনিশ্চিত কৰিব যাতে বহুতো ভাৱ ভংগীমা আৰু কণ্ঠস্বৰৰ সালসলনি কৰি শুনায়। এইটো ক্ৰিয়াকলাপে শিশুৰ শাৰীৰিক বিকাশ সাধন কৰাৰ লগতে বহুতো নতুন শব্দ শিকিব পাৰিব। এটাৰ পৰা আন এটা স্থানলৈ জঁপিওৱা। প্ৰয়োজনীয় উপকৰণ, চক। নিৰ্দেশাৱলী, মাটিত কিছুমান গোল বনাব আৰু প্ৰত্যেকটো গোলৰ মাজত দূৰত্ব ৰাখিব। প্ৰথমে আপুনি শিশুটিক এটাৰ পৰা আন এটা গোললৈ জঁপিয়াই প্ৰদৰ্শন কৰি দেখুৱাব। তাৰপিছত শিশুটিক ঠিক তেনেদৰে কৰিবলৈ দিব। এইটো অধিক কঠিন কৰি তুলিবলৈ তাক তাইক এখন ভৰিৰে জঁপিয়াবলৈ ক'ব। আপুনি গোল দুটাৰ মাজৰ দূৰত্বটো আৰু বঢ়াব পাৰে আৰু শিশুটিক প্ৰথমে দুখন ভৰিৰ জৰিয়তে তাৰপিছত এখন ভৰিৰ জৰিয়তে এটা পেটাৰ্ণ বনাবৰ কাৰণে ক'ব। এইটো ক্ৰিয়াকলাপৰ জৰিয়তে শিশুটিৰ শাৰীৰিক বিকাশ হয়। বাস্তৱ ফুলৰ বিষয়ে কথা পাতিব। যদি আপোনাৰ ওচৰত বাগিচা আছে নতুবা আপুনি শিশুটিৰ লগত খোজকাঢ়িবলৈ গৈছে তেন্তে তেওঁলোকক বিভিন্ন ফুলসমূহ দেখুৱাব। ফুলৰ ৰং, গোন্ধ, পাহিৰ সংখ্যা আদিৰ বিষয়ে ক'ব। লৰালৰিকৈ আপোনাৰ ল'ৰা ছোৱালীক মাতি আনকগৈ। এতিয়া আমি গান এটি শুনিম যিটোত আপোনাৰ ল'ৰা ছোৱালীয়ে বৰকৈ আনন্দ লাভ কৰিব। জেউতি, মোৰ নাম জেউতি, কণ মোৰ ভাই, তেওঁ মোৰ দেউতা, এওঁ মোৰ আই, খোৱা মোৰ আইতা, এয়া মোৰ ককা, গাৰ ছাল ফুটুৰা, দাঢ়ি চুলি পকা, খুৰা হ'ল বাহৈ, পেহীয়ে বয় তাত, খুৰীয়ে এপাক ঘৰত বাঢ়ি দিয়ে ভাত। এতিয়া আমি পৰৱৰ্তী আন কিছুমান ক্ৰিয়াকলাপলৈ আগবাঢ়িছোঁ। দাইল, বুট আৰু ৰাজমাহ বাছনি। শিশুটিক দালিৰে ভৰা এটা বাতি বুট ৰাজমাহ দিব। তাৰপিছত শিশুটিক ক'ব দাইলখিনি এটা ভাগত ৰাখিব আৰু বুট ৰাজমাহ বেলেগ এটা ভাগত ৰাখিব। হাতৰ চাপ। প্ৰয়োজনীয় সামগ্ৰী ৰঙা, হালধীয়া, নীলা পানীৰ ৰং, তিনিখন সৰু প্লেট, বগা কাগজ আৰু পেঞ্চিল। নিৰ্দেশাৱলী, যদি আপোনাৰ ওচৰত
पानी रंग ना तेंते सेंदूरेरे रंगा रंग हालधीरे हालधिया रंग आरु नीला रंगर बाबे कपूर धुआ रबिन ब्लू पृथक पृथक तीनिखन प्लेटत सेंदूर हालधी आरु रबिन ब्लू लब आरु प्रयोजन अनुसरी पानी दिब जदि बहुत पातल हय तेंते गाढ़ करिबलै आटा मिहलाब एतिया शिशुटिक कब रंगत हात डुबाई कागजत चाप दिबलै शिशुटिये हातर चापेरे पखिला चराई आदि बनाब पारिब शिशुटिर होइते रंगा हालधिया आरु नीला रंगर वास्तव बस्तुर विषय कथा पातिब आपुनार शिशुटिक रंगा हालधिया आरु नीला रंगर किसुमान बस्तुर विषय भाबि कबलै दिब माटिर माप भरि बा हातर जरियते बिछना जिकोनो अलागतियाल सामग्री प्रयोजनीय उपकरण चक निर्देशावली माटिर एडाल रेखा टानिब आरु शिशुटिक कब सेइ रेखाडालर माप तेओलोकर हात बा भरिरे लबलै ठीक तेनेदरे आपुनि शिशुटिक बिछनार दैर्घ्य बा कोठालिर माप लबलै कब पारे प्रथमते आपुनि देखुवाब पारे जे भरिरे केनेदरे माप लब पारि आरु तार पिछत शिशुटिक ठीक तेनेदरे करिबलै दिब खेलटो अधिक मजार करिबलै आपुनि शिशुटिक सुधिब आपुनार माप तार बा ताइर मापर सैते किय बेलेग हैछे एइ क्रियाकलापर जरियते शिशुसकले संख्यार धारणा आरु मापर विषय शिकिब साधुकथा कुआ शिशुसकले काहिनी शुनि खूब ভাল পায় এইটোৱে কল্পনা শক্তি বিকাশত সহায় করে আৰু নতুন শব্দও শিকিব পাৰে শিশুসকলক কাহিনী কওঁতে অভিব্যক্তি আৰু কণ্ঠস্বৰৰ সালসলনি কৰি কব লাগে কাহিনীসমূহ সৰল ভাষাত কব লাগে আৰু সকলোতকৈ গুৰুত্বপূৰ্ণ ইয়াত এটা মজাৰ উপাদান থাকিব লাগে কাহিনী কোৱাৰ পিছত আপুনি শিশুটিক সৰু সৰু প্ৰশ্ন সুধিব পাৰে নাইবা কাহিনীৰ পিছৰ অংশটো অনুমান লগাব দিব পাৰে শিশুসকলৰ সাধু কথা অতি প্ৰিয় নহয়নে বাৰু এতিয়া আমি সকলোৱে মিলি এটা সাধু কথা শুনিম মনত ৰাখিব যেন সাধু কথাটো শুনাৰ পিছত শিশুক তাৰে পৰা কিছুমান সহজ আৰু সৰু প্ৰশ্ন সুধিব আপুনি শিশুক সাধুকথাটোৰ লগত সংগতি থকা এখন ছবিও আঁকিব দিব পাৰে মইনাহঁত আজি মই তোমালোকক পৰুৱা আৰু হাতীৰ কাহিনী ক'ম কাহিনীটো তোমালোকে মন দি শুনিবা এসময়ৰ কথা এখন অৰণ্যত এটা শক্তিশালী হাতী আছিল কিন্তু সি বৰ অহংকাৰী আছিল আৰু কাকো গুৰুত্ব নিদিছিল হা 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 মই এই অৰণ্যত অতি শক্তিশালী জন্তু সকলোৱে মোলৈ ভয় কৰে এইবুলি কৈ হাতীটোৱে জংঘলেৰে গৈ থাকোঁতে দেখিলে যে এটা মিঠাইৰ টুকুৰা গৈ আছিল এনেতে হাতীটোৱে ওচৰলৈ গৈ দেখিলে এইটো দেখোন এটা পৰুৱা মই ভাবিয়ে আছিলোঁ মিঠাইৰ টুকুৰাটো নিজে নিজে কেনেকৈ যাই থাকিব এনেতে পৰুৱাটোৱে মাত লগালে ঐ হাতী তোৰ হঁহা হ'ল যদি মই নিজৰ ৰাস্তাত যাব পাৰোঁনে হাতীটোৱে ক'লে এই গোটেই জংঘলখনে মোলৈ ভয় কৰে তেন্তে তই কিয় মোলৈ ভয় কৰা নাই তাকে শুনি পৰুৱাটোৱে ক'লে মই আকৌ কিয় তোমালৈ ভয় খাম হাতীটোৱে ক'লে কাৰণ মই ডাঙৰ আৰু তুমি সৰু মই যদি তোমাক ভুৱেটা মাৰোঁ তুমি উৰি গৈ ক'ৰবাত পৰিবাগৈ পৰুৱাটোৱে ক'লে তুমি কিয় এনেকুৱা কৰিবা আনক অশান্তি দি তুমি ভাল পোৱা চবেই তোমাক ভয় কৰে কাৰণ সেইবিলাক বুৰ্বক কিন্তু মই নহয় মই একো ভুল কৰা নাই সেইকাৰণে মই কাকো ভয়ো নকৰোঁ আৰু তোমাকো নকৰোঁ পৰুৱাটোৰ কথাখিনি শুনি হাতীটোৰ খং উঠিল আৰু পৰুৱাটোৰ মিঠাইৰ টুকুৰাটো ভৰিৰে গচকি পেলালে এতিয়া পৰুৱাটোৱে ক'লে হে ভগৱান তুমি এয়া কি কৰিলা
এইখিনি খাদ্য মই ঘৰলৈ নিওঁতে আধা দিন লাগিছিল। তুমি বহুত বেয়া হাতী, কাট দি, তোমাক মই শিক্ষা দিবই লাগিব। এইবুলি কৈ পৰুৱাটোৱে হাতীটোৰ কাণত সোমাই গৈ জোৰ জোৰকৈ কামুৰিবলৈ ধৰিলে। হাতীটোৱে দুখ পাই চিঞৰিবলৈ ধৰিলে, ঐ মোক এৰি দিয়া, এৰি দিয়া, মোৰ ভুল হ'ল, মোক মাফ কৰি দিয়া, মোক মাফ কৰি দিয়া। তেতিয়া পৰুৱাটোৱে ক'লে, এতিয়া বুজিলা, হাতী সকলো জন্তুৱে সমান, লাগিলে সি ডাঙৰ বা সৰুৱেই, তুমি সেই সৰু জন্তুবোৰক অশান্তি দিব নালাগে। হাতীটোৱে ক'লে, অঁ হ'ব, মই শিক্ষা পাই গৈছোঁ, মই আৰু এনেকুৱা কাৰো লগতে নকৰোঁ, মোক মাফ কৰি দিয়া। সাধুকথাটো শুনি কেনেকুৱা লাগিলে? আপোনাৰ শিশুৱে আনন্দ পাইছেনে বাৰু? আমি এতিয়া আন কেইটামান ক্ৰিয়াকলাপ আপোনালৈ আগবঢ়াইছোঁ। ঘৰৰ ভিতৰৰ পাতল আৰু গধুৰ বস্তুসমূহ দেখুৱাব। নিৰ্দেশাৱলী। এই ক্ৰিয়াকলাপটোৰ চাবিকাঠি হৈছে কথোপকথন। প্ৰথমে তেওঁলোকক গধুৰ আৰু পাতল বস্তু দিব আৰু পাতল আৰু গধুৰ শব্দটো বাৰে বাৰে সেই বস্তুসমূহ দেখুৱাই ক'ব। তাৰপিছত আপুনি শিশুটিক পাতল আৰু গধুৰ বস্তুসমূহ দেখুৱাবলৈ ক'ব। প্ৰথমতে শিশুটিক অলপ সহায়ৰ প্ৰয়োজন হ'ব পাৰে। সদায় এইটো মনত ৰাখিব যাতে ক্ৰিয়াকলাপ উদাহৰণৰ সৈতে আৰম্ভ কৰিব। এডাল সমান ৰেখাত খোজ কাঢ়িব। প্ৰয়োজনীয় উপকৰণ চক। নিৰ্দেশাৱলী। মাটিত এডাল সমান ৰেখা আঁকিব। এতিয়া আপুনি শিশুটিক দেখুৱাব যে সমান ৰেখাডালত লাহে লাহে কেনেদৰে খোজ কাঢ়িব আৰু তেওঁলোকক আপোনাৰ পিছত পুনৰাই কৰিবলৈ ক'ব। এইটো ক্ৰিয়াকলাপৰ জৰিয়তে শিশুসকলৰ শাৰীৰিক বিকাশত সহায় হয়। পৰিয়ালৰ সদস্যসকলৰ প্ৰিয় খাদ্যসমূহৰ বিষয়ে কথা পাতিব। পৰিয়ালৰ প্ৰত্যেকজন সদস্যৰ সৈতে তেওঁলোকৰ প্ৰিয় খাদ্যসমূহৰ বিষয়ে কথোপকথন কৰিব। আপুনি সুধিব পাৰে যে শিশুটোৱে সেই খাদ্যসমূহ ভাল পায় নে নাপায়। আপুনি এইটোও বুজাই দিব পাৰিব যে সেই খাদ্যসমূহ কেনেদৰে তৈয়াৰ কৰা হয়। হাঁহৰ দৰে খোজ কঢ়া, সিংহৰ দৰে খোজ কঢ়া আৰু শহাপহুৰ দৰে জঁপিওৱা। নিৰ্দেশাৱলী। মাটিত এডাল 2-3 ফুট দীঘলীয়া আস্তানি দিব। ইয়াৰ পিছত শিশুটিৰ শহাপহুৰ দৰে জঁপিয়াবলৈ আৰু অন্তিম মূৰলৈ জঁপিয়াই যাবলৈ দিব। ঠিক তেনেদৰে হাঁহৰ দৰে আৰু সিংহৰ দৰে খোজকাঢ়ি গৈ অন্তিম মূৰলৈ যাবলৈ দিব। খেলটো শিশুৰ বাবে অধিক আকৰ্ষণীয় কৰিবৰ বাবে পৰিয়ালৰ আন সদস্যসকলেও যোগদান কৰিব পাৰে। ইয়াৰ আগতে আমি যিটো গীত পৰিৱেশন কৰিলোঁ, আশা কৰিছোঁ আপোনাৰ শিশুটোৱে আনন্দ পাইছে। এতিয়া আমি আপোনাৰ শিশুটিক আন এটা সুন্দৰ গীত শুনাবলৈ লৈছোঁ। Short and leafy.
dances in the breeze as we're whistling. পৰ্যায় সমাপ্ত কৰাৰ আগতে আহকচোন আমি সোনকালে কিছুমান কথা আলোচনা কৰি লওঁ। শিশুসকলে পুনৰাবৃত্তি ভাল পায়। আপোনাৰ শিশুৰ যিকোনো এটা সাধু বা গীত নিশ্চয় অতি প্ৰিয় থাকিব, যিটোক তাই বা সি বাৰে বাৰে শুনি থাকিবলৈ পচন্দ কৰে। দৰাচলতে কি জানেনে, শিশুসকলে এনেকৈয়ে শিকে। যেতিয়ালৈকে আমি পৰৱৰ্তী পৰ্যায়ৰ ক্ৰিয়াকলাপসমূহলৈ আপোনালোকৰ সন্মুখত আহিছোঁ তেতিয়ালৈকে আশা ৰাখিছোঁ আপোনালোকে আজিৰ প্ৰত্যেকটো ক্ৰিয়াকলাপ, গীত আৰু সাধুকথা আপোনাৰ শিশুজনৰ লগত পুনৰাবৃত্তি কৰিব। ধন্যবাদ। সকলোৱে কুশল মংগলে থাকিব।